বছৰ অসম বিধানসভাত এটা নতুন পৰম্পৰা আৰম্ভ হৈছিলে যেতিয়া বাজেট অধিবেশন হয় বাজেট অধিবেশনৰ দিনা যিহেতু ৰাজ্যপাল ডাঙৰীয়াই প্ৰথম তেখেতৰ অভিভাষণ ৰাখে তেতিয়া বিৰোধীয়ে তেখেতৰ অভিভাষণ সমাপ্ত কৰিবলৈকে ব্যৱস্থা কৰিছিল যোৱা দুটা বছৰ আজি আমাৰ সৰ্বদলীয় বৈঠক অনুষ্ঠিত হৈছিল সৰ্বদলীয় বৈঠকত সদনৰ নেতা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজে উপস্থিত হৈ বিৰোধী দলৰ নেতাসকলক অনুৰোধ কৰিছিল এই পৰম্পৰাটো ৰক্ষা কৰি যোৱা দুটা বছৰৰ পৰম্পৰাটো এবাৰো বা আহাকালিও ৰক্ষা কৰিব পাৰোঁ নেকি যিহেতু অসমৰ সন্মানীয় ৰাজ্যপালগৰাকী নতুনকৈ আহিছে তেখেতৰ যি অভিভাষণ থাকিব তাক সম্পূৰ্ণ কৰি দিব পাৰি নেকি আমি তেখেতসকলক অনুৰোধ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতসকলক অনুৰোধ কৰিলে আৰু মই আৰু ৰূপক শৰ্মা ডাঙৰীয়াই কংগ্ৰেছ আৰু AUDF দলৰ তেখেতলোকৰ বিধায়নী কক্ষত গৈ সৌ শৰীৰেৰে সকলোৰে সন্মুখত অনুৰোধ কৰিলোঁ যাতে অহাকালি ৰাজ্যপাল ডাঙৰীয়াই তেখেতৰ অভিভাষণ সমাপ্ত কৰিব পাৰে আশা ৰাখিছোঁ আমাৰ এই অনুৰোধ তেখেতলোকে ৰক্ষা কৰিব বছৰ অসম বিধানসভাত এটা নতুন পৰম্পৰা আৰম্ভ হৈছিলে যেতিয়া বাজেট অধিৱেশন হয় বাজেট অধিৱেশনৰ দিনা যিহেতু ৰাজ্যপাল ডাঙৰীয়াই প্ৰথম তেখেতৰ অভিভাষণ ৰাখে তেতিয়া বিৰোধীয়ে তেখেতৰ অভিভাষণ সমাপ্ত কৰিবলৈকে ব্যৱস্থা কৰিছিল যোৱা দুটা বছৰ আজি আমাৰ সৰ্বদলীয় বৈঠক অনুষ্ঠিত হৈছিল সৰ্বদলীয় বৈঠকত সদনৰ নেতা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজে উপস্থিত হৈ বিৰোধী দলৰ নেতাসকলক অনুৰোধ কৰিছিল এই পৰম্পৰাটো ৰক্ষা কৰি যোৱা দুটা বছৰৰ পৰম্পৰাটো এবাৰো বা অহাকালিও ৰক্ষা কৰিব পাৰোঁ নেকি যিহেতু অসমৰ সন্মানীয় ৰাজ্যপালগৰাকী নতুনকৈ আহিছে তেখেতৰ যি অভিভাষণ থাকিব তাক সম্পূৰ্ণ কৰি দিব পাৰি নেকি আমি তেখেতসকলক অনুৰোধ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতসকলক অনুৰোধ কৰিলে আৰু মই আৰু ৰূপক শৰ্মা ডাঙৰীয়াই কংগ্ৰেছ আৰু AUDF দলৰ তেখেতলোকৰ বিধায়নী কক্ষত গৈ সৌ শৰীৰেৰে সকলোৰে সন্মুখত অনুৰোধ কৰিলোঁ যাতে অহাকালি ৰাজ্যপাল ডাঙৰীয়াই তেখেতৰ অভিভাষণ সমাপ্ত কৰিব পাৰে আশা ৰাখিছোঁ আমাৰ এই অনুৰোধ তেখেতলোকে ৰক্ষা কৰিব বছৰ অসম বিধানসভাত এটা নতুন পৰম্পৰা আৰম্ভ হৈছিলে যেতিয়া বাজেট অধিৱেশন হয় বাজেট অধিৱেশনৰ দিনা যিহেতু ৰাজ্যপাল ডাঙৰীয়াই প্ৰথম তেখেতৰ অভিভাষণ ৰাখে তেতিয়া বিৰোধীয়ে তেখেতৰ অভিভাষণ সমাপ্ত কৰিবলৈকে ব্যৱস্থা কৰিছিল যোৱা দুটা বছৰ আজি আমাৰ সৰ্বদলীয় বৈঠক অনুষ্ঠিত হৈছিল সৰ্বদলীয় বৈঠকত সদনৰ নেতা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজে উপস্থিত হৈ বিৰোধী দলৰ নেতাসকলক অনুৰোধ কৰিছিল এই পৰম্পৰাটো ৰক্ষা কৰি যোৱা দুটা বছৰৰ পৰম্পৰাটো এবাৰো বা অহাকালিও ৰক্ষা কৰিব পাৰোঁ নেকি যিহেতু অসমৰ সন্মানীয় ৰাজ্যপালগৰাকী নতুনকৈ আহিছে তেখেতৰ যি অভিভাষণ থাকিব তাক সম্পূৰ্ণ কৰি দিব পাৰি নেকি আমি তেখেতসকলক অনুৰোধ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতসকলক অনুৰোধ কৰিলে আৰু মই আৰু ৰূপক শৰ্মা ডাঙৰীয়াই কংগ্ৰেছ আৰু AUDF দলৰ তেখেতলোকৰ বিধায়নী কক্ষত গৈ সৌ শৰীৰেৰে সকলোৰে সন্মুখত অনুৰোধ কৰিলোঁ যাতে অহাকালি ৰাজ্যপাল ডাঙৰীয়াই তেখেতৰ অভিভাষণ সমাপ্ত কৰিব পাৰে আশা ৰাখিছোঁ আমাৰ এই অনুৰোধ তেখেতলোকে ৰক্ষা কৰিব